অঁ নিশ্চয়কৈ আজি চি বি এছ ইৰ দশম শ্ৰেণীৰ ফলাফল ঘোষণা কৰাৰ লগে লগে উৎফুল্লিত হৈ পৰিছে মঙলদৈ কেইবাগৰাকীও শিক্ষাৰ্থী বিশেষকৈ ক'ব লাগিব যে দে দেৱাশী চহৰীয়াই আচলতে নিৰান্নব্বৈ দশমিক দুই শতাংশ নম্বৰ লাভ কৰি মঙলৈ তথা দৰং জিলালৈ গৌৰৱ কৰি আনিব আনিবলৈ সক্ষম হৈছে বিশেষকৈ ক'ব লাগিব গুৰুকুলৰ পৰা শিক্ষা গ্ৰহণ কৰি তেওঁ এই ফলাফল লাভ কৰিবলৈ সক্ষম হৈছে আমি তেওঁৰ ওচৰলৈকে যাম যিহেতু আজি চি বি এছ চিৰ দশম আৰু দ্বাদশ শ্ৰেণীৰ ফলাফল ঘোষণা কৰিছে আৰু ইয়াৰে ভিতৰত ক'ব লাগিব যে গুৰুকুল গ্ৰুপ অফ এডুকেশ্যন উইংছৰ ছাত্ৰ এগৰাকী ছাত্ৰই আচলতে মঙ্গলদৈ তথা দৰং জিলালৈ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে তোমাক শুভেচ্ছা জ্ঞাপন কৰিছোঁ অভিনন্দন জ্ঞাপন কৰিছোঁ সুন্দৰ এক ফলাফল যিয়ে মঙ্গললৈকে গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে সক্ষম গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে কেনেকুৱা অনুভৱ আজি সঁচাকৈ বহুত উৎফুল্লিত হৈছোঁ মই এই ৰিজাল্টটো পাই কিন্তু ৰিজাল্টতকৈ বেছি মই ভাবোঁ কি মই গুৰুকুলত মোৰ দুই বছৰ হৈছে ক্লাছ নাইনত এটা আশাৰে আহিছিলোঁ মই প্ৰথমবাৰ যেতিয়া মই চেয়াৰমেন ছাৰক লগ পাইছিলোঁ তেতিয়া হয়তো মই ইমান পঢ়াত সিমান সেনেকুৱা নাছিলোঁ যিমান মই এতিয়া চেয়াৰমেন ছাৰ বাকী আমাৰ প্ৰিন্সিপাল মেম আৰু গোটেইবোৰ টিচাৰবোৰৰ কাৰণে যোনখিনি এতিয়া ষ্টেজত মই যাব পাৰিছোঁ সেইবাবে মই সম্পূৰ্ণভাৱে কৃতজ্ঞ মই নিজৰ টিচাৰ্ছবোৰকে দিবলৈ বিচাৰিছোঁ মই ভাবোঁ যে আজি মই যোনখিনি হ'ব পাৰিছোঁ কেৱল টিচাৰ্ছবোৰৰ কাৰণে হ'ব পাৰিছোঁ আৰু তালৈতে মা দেউতাইও মোক সদায় ছাপৰ্ট দি আছিল মোক এনেকুৱা কোনোদিন মানে অনুভৱ কৰোৱা নাছিল যে মই কিবা কিতাপ লাগে মই পোৱা নাই কিবাটো কিবা অভাৱ অনুভৱ কৰিব লগা হৈছে এনেকুৱা কেতিয়াও হোৱা নাছিল মই নিজৰভাৱে চেষ্টা কৰি আছিলোঁ মই কেতিয়াও মাৰ্কছটোৰ কাৰণে এনেকুৱা জনোঁ যে নাইণ্টি নাইন লাগে বা নাইণ্টি এইট লাগে আনকি ছাৰহঁতেও আমাক সদায় মানে কনচেপ্ট যোনটো আছে সেইটোৰ বিষয়ে বেছি গুৰুত্ব দিছিল আমি যেতিয়া ক্লাছ নাইনত আছিলোঁ তেতিয়াই ছাৰে ক্লাছ ইলেভেনৰ বহুতো বস্তু পঢ়াইছিল আমি সঁচাকৈ বহুত এনজয় কৰিছিলোঁ এই ডাঙৰ ডাঙৰ বস্তুবিলাক ক্লাছ নাৰতে চল্ভ কৰি পেলাই চ' সেই হিচাপে আগবাঢ়ি গৈ থাকিলোঁ আৰু পঢ়ি ভাল লাগিছিল বহুত ছাৰ মেডামহঁতে বহুত ভালকৈ পঢ়াইছিল আৰু মই বিশ্বাস কৰোঁ যে যিকোনো ছাত্ৰ এজনে যদি পঢ়ি তেওঁ সঁচাকৈ মন প্ৰাণে দি ভাল পায় তাৰপিছত তেওঁ বেলেগ একো নালাগে তেওঁ বা কষ্ট কৰি গ'লে হ'ল তেওঁ নিশ্চয়কৈ সাফল্য লাভ কৰিব পাৰিব কোনো ধৰণৰ টিউচন লোৱা নহয় মই টিউচন ক'তো লোৱা নাছিলোঁ মই ভাবোঁ যে আপুনি টিচাৰ্চক ফ'ল' কৰক টিচাৰ্চক ফ'ল' কৰিলে আপুনি বেলেগ কোনো টিউচন চিউশ্যন দৰকাৰ নাই আপোনাৰ মই কেৱল ছাৰ মেডামতে যি কৈছিল সেই হিচাপে মই চলি গৈছিলোঁ আৰু তাৰ বাহিৰে মই এনেই ঘৰত অলপমান পঢ়িছিলোঁ মই কেতিয়াবা মোবাইলত অলপমান কিন্তু তাতকৈও বেছিকৈ মই যোনখিনি ক্লাছত কৈছিল সেই হিচাপে মই চলি গৈছিলোঁ পুনৰবাৰ শুভেচ্ছা অভিনন্দন জ্ঞাপন কৰিছোঁ মাতৃ আছে কেনেকুৱা লাগিছে যি এটা সুন্দৰ ফলাফল যিয়ে মঙ্গলৈ তথা শিক্ষানুষ্ঠানলৈকে গৌৰৱ পঢ়াই আনিবলৈ আচলতে মই কিমান সুখী মই বুজাব নোৱাৰিম এতিয়া ভাষাৰে তথাপিতো গোটেইখিনি কৃতিত্ব মই প্ৰথম প্ৰথম মোৰ সন্মানীয় চেয়াৰমেন মহাশয়ক দিবলৈ যাম লগতে মোৰ সন্মানীয় প্ৰিন্সিপাল মেডামক দিব দিম আৰু গোটেই সম্পূৰ্ণ গুৰুকুল অনুষ্ঠানটোৰ যিখিনি শিক্ষক মণ্ডলী তেওঁলোকলৈ মই গোটেই কৃতিত্ব অৰ্পণ কৰিছোঁ বাকী ল'ৰাটোৰ তাৰ নিজৰ প্ৰচেষ্টা আছে তেওঁলোকৰ ছাপৰ্ট তথা তাৰ নিজৰ প্ৰচেষ্টা আৰু আমিও যিখিনি তাক এনভাইৰণমেণ্ট এটা দিব লাগিছিল সেইখিনিও দিবলৈ চেষ্টা কৰিছিলোঁ বাকী গোটেইখিনি সেয়াই আৰু পুনৰবাৰ জনাইছোঁ শুভেচ্ছা এখন বিদ্যালয় চলাই এটা ভাল ফলাফল অনাৰ লগে লগে এটা উল উৎফুল্লিত হোৱা যায় আচলতে শিক্ষা অনুষ্ঠানখনে মঙ্গলৈ তথা দৰং জিলালৈকে গৌৰৱ কৰি আনিবলৈ সক্ষম হৈছে কি ক'ব এই মুহূৰ্তত বহুত ভাল লাগিছে কষ্ট কৰিছিলোঁ এইটো বেটছত আমাৰ অফিচিয়েল তিনি নম্বৰ বেচ আছিলে যিটো এইবাৰ পাছ আউট হৈছে যোৱাবাৰ বেটছতো ভাল ৰিজাল্ট হৈছিলে কিন্তু এই বেচটোত আমি যিমান আশা কৰিছিলোঁ তাতকৈ বেছি হৈছে যিহেতু আমাৰ নাইণ্টি নাইন পইণ্ট টু পাৰ্চেণ্ট পাইছে নাইণ্টি নাইন পইণ্ট টু চি বি এছ ই ক্লাছ টেন বৰ্ডত আমাৰ দৰং জিলাত কেতিয়াবা পাইছেনে নাই মোৰ এইটো নলেজ নাই আৰু ফৰ্টি ওৱান ষ্টুডেণ্টৰ ভিতৰত অলম'ষ্ট টুৱেণ্টি ফাইভ ষ্টুডেণ্টেই ডিষ্টিংশ্যন পাইছে আৰু নাইণ্টি ফাইভ পাৰ্চেণ্টৰ ওপৰত মোটামুটি ছয়জন ষ্টুডেণ্টে পাইছে আৰু মেথছত যিহেতু চিবছ ই অলপ এক্টিভিটি বেছ কুৱেশ্যন দিয়ে পেপাৰ অলপ টাফ হয় তাতে মেথছত হাণ্ড্ৰেডৰ ভিতৰত হাণ্ড্ৰেড তিনিজনে পাইছে এইটো আমাৰ কাৰণে খুবেই গৌৰৱৰ কথা দৰংবাসীৰ কাৰণে গৌৰৱৰ কথা আৰু ফৰ্টি ওৱানৰ ভিতৰত ফৰ্টি ওৱান ষ্টুডেণ্টেই পাছ হৈছে আৰু চবতকৈ চবতকৈ ইম্পৰ্টেণ্ট কথাটো হ'ল মই নামতে ডাইৰেক্টৰ মই বাচ্ছাক পঢ়াওঁ আৰু মই বাচ্ছাক মটিভেশ্যন দিওঁ প্লাছ বাচ্ছাৰ মই সদায় মটিভেট দিওঁ কি বাচ্ছাটো ছাবজেক্টটো একদম মনে প্ৰাণে পঢ়া পঢ়িব লাগে ভিতৰত সোমাব লাগে আৰু ভিতৰত যেতিয়া সোমাই কনচেপ্ট আগবঢ়া যায় তেতিয়া যিকোনো প্ৰশ্নৰ উত্তৰ তেওঁলোকে দিব পাৰে আৰু মই চেম্পুল পেপাৰবিলাকো মই কৈছিলোঁ ভালকৈ তোমালোকে প্ৰেক্টিচ কৰা তেতিয়া যিকোনো টান কুৱেশ্যন আহিলে তোমালোকে আইডিয়াটো পাই যাবা আৰু মোক যিবিলাক ষ্টুডেণ্টে ফ'ল' কৰিছে মানিছে এইটো ইয়াৰ মাজতে মই গাৰ্জেনখিনিকো ধন্যবাদ দিব বিচাৰিছোঁ তেওঁলোকে আমাক ফ'ল' কৰিছে আৰু এটা বস্তু কি হয় এটা জাৰ্ণিত যেতিয়ালৈ ৰিজাল্টটো নহয় মানুহৰ ভৰচাটো নহয় কিন্তু আমাৰ ওপৰত যিটো ভৰসা কৰিছে যিহেতু স্কুলখন নতুন মাজতে আমি দুই বছৰ ক'ভিড খাইছোঁ এতিয়া আমি আৰু সাহস পাইছোঁ এতিয়া আমাৰ কাৰেণ্ট বেচটো যথেষ্ট ভাল আমি এতিয়া আৰু আমি লাগিম কষ্ট কৰিম চবৰে আশীৰ্বাদটো লাগিব আৰু মই কিন্তু আমাৰ দেৱশ্ৰী চহৰীয়াক বহুত ধন্যবাদ দিব বিচাৰিছোঁ প্ৰথম প্ৰথম বাচাটো যেতিয়া এটা আহিছে সি টেলেণ্টেড আগৰ পৰাই কিন্তু অকণমান আনষ্টেবল আমি চঞ্চল বুলি কওঁ কিন্তু যেতিয়া মই এটা গাইড কৰিছোঁ সি মোৰ প্ৰতিটো কথাই মানিছে আৰু এটা ক্লাছত কম্পিটিশ্যন এটা ক্ৰিয়েট হৈছিলে আৰু সেইটোৱে চবকে আগবঢ়াই দিছে আজি যিটো ৰিজাল্ট চবৰে মোটামুটি নাইণ্টি ফাইভৰ পৰা যিটো পাৰ্চেণ্ট ছয়জনে পাইছে এইটো কম নহয় আমাৰ কাৰণে আপোনাৰ ডিষ্টিংশ্যন টুৱেণ্টি ফাইভ টুৱেণ্টি ফাইভ ষ্টুডেণ্টে পাইছে টুৱেণ্টি ফাইভ ষ্টুডেণ্টে পাইছে আৰু আপোনাৰ আপোনালোকৰ স্কুলত যিবোৰ ছাত্ৰ ছাত্ৰী পঢ়ে কোনো ধৰণৰ টিউশ্যন ল'ব কাৰণে নিদিয়াব যদি কোনোবাই মনে মনে লৈছে মই নাজানো কিন্তু আমি টিউশ্যনটো মটিভেট কৰোঁ কি কষ্ট কৰি মাৰ্কচটো পাব লাগে ভিতৰৰ পৰা টিউশ্যন ল'লে অলপ পইচাটো খৰচ হয় টাইমটো খৰচ হয় চবতকৈ হয় কি চি বি এছ ই কৰ্চটো অকণমান ডিফাৰেণ্ট হয় এক্টিভিটি বেজ কুৱেশ্যন হয় টিউশ্যনো পোৱা নাযায় কেতিয়া ইয়াতে মিছলিডো হয় টিউশ্যনৰ পৰা তো মই সদায় তেওঁলোকক মটিভেট কৰি আহিছিলোঁ আমি যিখিনি পঢ়াওঁ সেইখিনি যদি তন্নতন্নকৈ পঢ়ে বা মইতো নিজৰ স্কুল মোৰ মই নিজে এইটো এটা সপোন যিহেতু মই নিজে ইঞ্জিনিয়াৰিং কৰি আকৌ চাকৰিত হেৰি অলপ কৰি আকৌ আহি এই স্কুল খুলিছোঁ তো মোৰ কাৰণে মই বাই চইচত আহিছোঁ যেতিয়া চইচত আহিছোঁ মই হাণ্ড্ৰেড পাৰ্চেণ্ট দিছোঁ মই টুৱেণ্টি ফ'ৰ ইন্টু থ্ৰী ছিক্সটি ফাইভ ডেজ কাম কৰোঁ ছানডেও কাম কৰোঁ বাচ্ছাৰ পৰীক্ষাৰ আগে আগে ভিজিট কৰিছোঁ তো মই অলপ ট্ৰাই কৰিছোঁ কি নাই ইমান যদি আমি ভালকৈ পঢ়াই আছোঁ তেতিয়া টিউশ্যন লোৱাৰ কি দৰকাৰ কেতিয়া কেতিয়াবা টিউচনটো কেতিয়া কেতিয়াবা কি হয় যেতিয়া বুজি পোৱা নাই তেতিয়া টিউশ্যনৰ দৰকাৰ হয় যেতিয়া আমি বুজাই দি আছোঁ ভালকৈ মই নিজে ছায়েঞ্চ পঢ়াইছোঁ ডাইৰেক্টৰ হৈ মোৰ নিজৰ স্কুল মই বাচ্ছাখিনিকতো বৰ্ডিঙত অনাৰ ট্ৰাই কৰিছিলোঁ যথেষ্ট কিন্তু এটা বস্তু কি হয় গাৰ্জেনৰ অলপ ভয় কৰে ৰিক্স ল'ব নিবিচাৰে টিউশ্যনটো আকৌ দি দিয়ে টিউশ্যনৰ এডভানটেজো আছে ডিজএডভানটেজো আছে টিউশ্যনত লোৱাৰ লগে লগে তাতে কেতিয়াবা ডাইভাৰ্ট হোৱাৰ চান্স থাকে সেই বস্তুটো মই এই চেনেলৰ থ্ৰোৱেদি এটা মেছেজ দিব বিচাৰিছোঁ অনেষ্টলি কাম কৰিলে বাচ্ছাই যদি মনে পাৰে নাই আৰু না বাচ্ছাও অলপ ভিতৰত সোমাব লাগে ৰিজাল্টটো আহিবই আৰু তাৰে আজি আমাৰ উদাহৰণ তাৰে উদাহৰণ নিশ্চয়কৈ আচলতে বাচিছে সুন্দৰ এক ফলাফল যি ফলাফল আচলতে মঙ্গলদৈ তথা শিক্ষা অনুষ্ঠানলৈকে শিক্ষা অনুষ্ঠানখনলৈকে গৌৰৱ কঢ়িয়াই আনিছে পিতৃ মাতৃলৈ গৌৰৱ কঢ়িয়াই আনিছে পিতৃ আছে প্ৰথম শেষত আপোনাৰ ওচৰলৈ আহিছোঁ শুভেচ্ছা জনাইছোঁ অভিনন্দন জনাইছোঁ এক সুন্দৰ ফলাফল যিয়ে শিক্ষা অনুষ্ঠানখন লগতে জিলাখনলৈ গৌৰৱ কঢ়িয়াই নিশ্চয় যথেষ্ট ধন্যবাদ ফলাফল তো যথেষ্ট উৎফুল্লিত হয়েছ ইয়ার কৃতিত্ব অবশ্যই লড়াই যথেষ্ট পড়িছে পড়া নয় পড়িছে কিন্তু আর পড়ার টিচার্স মানে বিশেষ চেয়ারম্যান স্যার প্রিন্সিপাল বাকি টিচার্স কিন্তু যথেষ্ট ফলো করেছে আমি এটা টিউশন দিবল হওয়া নাই টিউশন দিবল হওয়া না নিজের নিজস্ব করেছে দুটা বস্তু কেতা ইউটিউব সাই নোচা নয় কষ্ট করেছে কারো এটা একটা নির্দিষ্ট একটা গুটিত এটা নিৰ্দিষ্ট হেৰিত গৈছিল তাৰমানেদি বহুত বেছি নাই কিন্তু মানে লেপ যোৱা নাই নিশ্চয়কৈ পুনৰবাৰ পিতৃ মাতৃৰ লগতে শিক্ষানুষ্ঠানলৈকে অভিনন্দন দেৱাশীষলৈকে জনাইছোঁ অভিনন্দন শুভেচ্ছা ইটো মানে কৈছোঁৱেই যে যি দশম আৰু দ্বাদশ শ্ৰেণীৰ যি চি বি এছ ইৰ ফলাফল ঘোষণা কৰিছে এই ফলাফল আচলতে মঙ্গলৈলৈকে গৌৰৱ কঢ়িয়াই আনিছে নিৰান্নব্বৈ দশমিক দুই শতাংশ লাভ কৰি দেৱাশীষ চহৰীয়াই